নমস্কাৰ সংগীতাস হোম কুকিং চেনেলটোলে পুনৰ এবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি ভেজ হাক্কা নুডলছ ৰেচিপিৰ ৰেচিপি বনাবলৈ লৈছোঁ। অতি সহজ আৰু একেবাৰে সোনকালে হোৱা এবিধ স্নেক্স ৰেচিপি চাই নিশ্চয় সকলোৱে ভাল পাব। আহক তেনেহ'লে ৰেচিপিটো আৰম্ভ কৰোঁ। প্ৰথমে এটা চচপেনত পানী উতলিবলৈ দি মই নুডলছখিনি বইল কৰি লৈছোঁ। মই 3 পেকেট নুডলছ ব্যৱহাৰ কৰিছোঁ আৰু এইখিনি বইল হোৱাৰ পাছত পানীখিনি পেলাই পুনৰ এবাৰ ঠাণ্ডা পানীৰে ধুই এইখিনি ড্ৰাই কৰি ল'ম। আৰু এইখিনি ভেজিটেবলছ যোগাৰ কৰি লৈছোঁ। ইয়াতে আছে পিঁয়াজ 2টা স্লাইচ কৰি লৈছোঁ, বন্ধাকবি অলপ, কেপচিকাম আৰু গাজৰ আৰু পিঁয়াজৰ ঠাৰি অলপমান। সকলোখিনি মই চাওমিনৰ আকাৰতে দীঘলীয়া দীঘলীয়াকৈ কাটি লৈছোঁ। আৰু নুডলছখিনি অলপ ড্ৰাই হোৱাৰ পাছত এতিয়া মই ইয়াতে 2 টেবুল চামুচ ৰিফাইণ্ড অইল দি সানি ল'ম। এনেদৰে সানি ল'লে নুডলছৰ যিটো ষ্টিকি ষ্টিকি ভাৱ সেইটো নোহোৱা হয়। আৰু এতিয়া কেৰাহী গৰম কৰি পেলাই তাতে প্ৰায় 5 টেবুল চামুচমান ৰিফাইণ্ড অইল দি দিছোঁ। আৰু এতিয়া প্ৰথমে ভেজিটেবলছখিনি তাতে ভাজি ল'ম। পিঁয়াজখিনি দিছোঁ, তাৰপিছত একেলগে গোটেইখিনি ভেজিটেবলছে দি দিম। চাওমিনত এইখিনি বেছিকৈ ভাজিব নালাগে, অলপ ক্ৰাঞ্চি ভাৱটো থাকিলে বেছি ভাল লাগে। আৰু অলপমান সময় লৰাই ল'ম, প্ৰায় 2-3 মিনিটমান লৰালে হৈ যাব। আৰু ইয়াতে এতিয়া অকণমান নিমখ দি দিছোঁ। আৰু ইয়াতে এতিয়া চচখিনি এড কৰিম। চয়া চচ দিছোঁ 2 চামুচ। টমেটো চচো 2 চামুচে দিছোঁ। আৰু এতিয়া চিলি চচ দিম 2 চামুচ। চচৰ পৰিমাণটো নুডলছ অনুযায়ী কম বেছি কৰি ল'ব পাৰি। আৰু সাধাৰণভাৱে লৰাই এতিয়া ইয়াতে নুডলছখিনি এড কৰি দিম। বেছি ভাজি থাকিব নালাগে, এয়া নুডলছখিনি এড কৰি পেলাই এতিয়া মই অলপ লৰাই ল'ম। এতিয়া চচৰ লগত নুডলছখিনি মিক্স কৰি দিলে হ'ল আৰু। ইয়াতে এতিয়া অকণমান নিমখ দি দিছোঁ, বেছিকৈ ভাজি থাকিব প্ৰয়োজন নাই। নিজৰ সুবিধা অনুযায়ী ফৰ্ক বা যিকোনো চামুচ ব্যৱহাৰ কৰি হ'লেও লৰাই ল'লে মিক্স কৰিলে হ'ল। একেবাৰে শেষত ইয়াতে মই এতিয়া ব্লেক পেপাৰ দি দিছোঁ। আৰু এবাৰ লৰাই লৈছোঁ। আৰু এতিয়া আমাৰ নুডলছ ৰেডি হৈ গ'ল। ইয়াতে মই এতিয়া কিছুমান কেঁচাকৈ ভেজিটেবলছ থৈ দিছিলোঁ, সেইখিনিও দি দিছোঁ। এয়া আজি আমাৰ নুডলছৰ ৰেচিপি সম্পূৰ্ণ হ'ল। এতিয়া অলপমান সময় লৰাই এইখিনি মই এতিয়া ছাৰ্ভ কৰাৰ কাৰণে এখন প্লেটত উলিয়াই ল'ম। আজিৰ ৰেচিপিটো নিশ্চয় চাই ভাল পালে, আৰু যদি ভাল পালে তেনেহ'লে মোৰ ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। পুনৰ নতুন ৰেচিপিসহ অতি সোনকালেই লগ পাম। আজিলৈ বাই বাই।